এটা মেশিনে কৰিব নোৱাৰা কাম কৰি দেখালে অবধৰ ৰেড বল মাইনাৰছে 17 দিনৰ পিছত নিগনিবাৰ দৰে খন্দা গাটৰে 41 গৰাকী আবদ্ধ শ্ৰমিকৰ কাষত এনডিআৰএফৰ দল আৰু 2 মিটাৰ খান্দিলে উলাই আহিল 41 জনকৈ আবদ্ধ শ্ৰমিক মেইন ষ্টেডিয়াম গৈ চাকৰি পাইছিল এচিএছ আকাশী দুৱৰা আৰু ত্ৰিদীপ ৰয়ে আকাশী দুৱৰা ৰেভাইছৰ ঘটনাচকিত বিশেষ তদন্তকাৰী দল এপিএছচিৰ ফাইল পুনৰ খোলাৰ পিছত এতিয়া লৈকে জালত পৰিছে দুই কলংকিত বিষয়া বিস্ফোৰাজ চক্ৰৰ কাৰ্যালয় উপপঞ্জীয়ককে ধৰি পাঁচজনক গ্ৰেপ্তাৰ উপপঞ্জীয়ক আৰু মাটিৰ দালালৰ লগতে তদন্তকাৰী আৰক্ষীয়ে কৰাক্ত কৰিছে ডিটিপি অপাৰেটৰকো বিস্ফোৰাৰ ভূমি কেলেংকাৰী পৰ্যন্ত পাঁচজনক গ্ৰেপ্তাৰ আৰক্ষী গুৱাহাটীত ড্ৰাগছ পেডলাৰক আৰক্ষীৰ গুলী চালনা গুলী লক্ষ্যভ্ৰষ্ট হলেও আৰক্ষীৰ জালত পৰিল দুটা কুখ্যাত ড্ৰাগছ পেডলাৰ ধৃত পেডলাৰৰ গাড়ীত 130 চাবোনৰ বাকচত উদ্ধাৰ 15 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ তিনিদিনে ভেদ হোৱা নাই অনুষ্কা শইকীয়াৰ মৃত্যু ৰহস্য বন কৰা মহিলা জুনু বৰা ঘৰৰ গৰাকী ৰমেশ ভৰালীক জেৰা চলোৱাৰ পিছতো উত্তৰ পোৱা নাই দিছপুৰ আৰক্ষীয়ে বুধবাৰে দিছপুৰ থানাত হাজিৰ হ'ব অনুষ্কাৰ প্ৰেমিক ৰাহুল শইকীয়া মাজুলীর দলং নির্মাণের কাম নেহেমিয়া হওয়া নাই মাজুলী দলংর বর্তমান 20% কাম সম্পূর্ণ হয়েছে আগন্তুক বারিষার পূর্বে 35% কাম সম্পূর্ণ হব মাজুলীত মন্তব্য মুখ্যমন্ত্রী বজালী আরক্ষী কাণ্ডৰ 4 অভিযুক্তক আদালতত হাজির সুপারি ব্যবসায়িক ধন দাবী করা আরক্ষী সহ 10 জনক হাজির বজালী তদানীতন এসপি সিদ্ধার্থ বুঢ়া গোহাঁইক আদালতত হাজির ডিএসপি পুষ্কল গগৈ এসআই দেবজিৎ গিৰিকো আদালতত হাজির ভাৰত অষ্ট্ৰেলিয়াৰ তৃতীয়খন টি-20 মেচৰ বাবে সাজু বৰ্ষাপাৰা আজি মেচক লৈ ক্ৰিকেট প্ৰেমীৰ মাজত ব্যাপক উচা বিয়লি 4 বজাৰ পৰা ষ্টেডিয়ামত প্ৰৱেশ কৰিছে দৰ্শকে আজি এই শৃংখলা দখলৰ লক্ষ্যৰে সন্ধিয়া 7 বজাত খেলপথাৰ নামিব টীম ইণ্ডিয়া বাংলাদেশৰ পাবনাৰ ঈশ্বৰদীত ৰৈ থকা ৰেলত দুৰ্বৃত্তৰ অগ্নিসংযোগ সোমবাৰে নিশা 8:30 বজাত ঘটনাৰ সূত্ৰপাত ঘটে ঢাকা অভিমুখী যাত্ৰীবাহী ৰেলখনত অচিনাক্ত দুৰ্বৃত্তই কেৰাচিন তেল ঢালি কৰে অগ্নিসংযোগ ম্যানমারের ক্রমাৎ তীব্রতর হয়েছে তীব্র গৃহযুদ্ধর বিভীষিকা ম্যানমারের গৃহযুদ্ধত বিদ্রোহী গোটর আক্রমণত নিহত মণিপুরী বিদ্রোহী সংগঠন কে ওয়াই কে এল উদ্ধারকত কেদার সাগাইংত উদ্ধার হয়েছে কেদারজনের মৃতদেহ